গুণমালা আৰু নামঘোষাক তাঁতশালত বৈ চমক সৃষ্টি কৰা মৰাণৰ অভয়পুৰীয়া গাঁৱৰ নিবাসী হেমপ্ৰভা চুতীয়াৰ সপোন বয়ন শিল্পক বিশ্ব দৰবাৰত জিলিকাই তোলাৰ। মুগা সূতা আৰু গুণা সূতাৰে তাঁতশালত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিৰচিত 80 ফুট দৈৰ্ঘ্য আৰু 17 ইঞ্চি প্ৰস্থৰ গুণমালা বৈ চমক সৃষ্টি কৰিছিল হেমপ্ৰভা চুতীয়াই। ইয়াৰ পিছতেই তেওঁ 200 ফুট দৈৰ্ঘ্যৰ মহাপুৰুষ মাধৱদেৱৰ বিৰচিত নামঘোষা, 150 ফুট দৈৰ্ঘ্যৰ শ্ৰীমদ ভাগৱত গীতা সংস্কৃতত আৰু শেহতীয়াকৈ 280 ফুট দৈৰ্ঘ্যৰ শ্ৰীমদ ভাগৱত গীতা ইংৰাজীত লিখি চমক সৃষ্টি কৰাৰ লগতে সমগ্ৰ অসমতেই পৰিচিত হৈ পৰিছিল। উক্ত অনুষ্ঠানৰ অসম চৰকাৰৰ নিমন্ত্ৰণী পত্ৰলৈ ডিব্ৰুগড় জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগুৰ সৈতে মৰাণ ৰাজচক্ৰৰ চক্ৰ বিষয়া ডক্টৰ সংগীতা শৰ্মা উপস্থিত হয় হেমপ্ৰভা চুতীয়াৰ বাসগৃহত। বাইদেউ যি কৰ্মৰাজি অসমৰ মানে আজিলৈকে চাগে কোনেও তেনেকুৱা কৰি পোৱা নাই। তেওঁ মুগা সূতাত 3টা ভাষাত সংস্কৃত, ইংলিছ আৰু অসমীয়া ভাষাত তেওঁ ভাগৱত গীতাখন তেওঁ তাঁতৰ শালত বনাইছে। আমি বাইদেউক আন্তৰিক কৃতজ্ঞতা আৰু শুভেচ্ছা জনাইছোঁ আৰু বাইদেউৰ দীৰ্ঘায়ু সুস্বাস্থ্য কামনা কৰিছোঁ। নিজৰ সৃষ্টিৰাজিক উচিত সংৰক্ষণৰ বাবে চৰকাৰলৈ আহ্বান জনালে শিল্পী হেমপ্ৰভা চুতীয়াই। মই সংগ্ৰহালয় ভাগি বিচাৰিছোঁ। মই কৈছোঁ, খেতি কৰিলে যদি ধান খেতি কৰোঁ, ধানখিনিয়ে বাৰু যদি থ'ব নোৱাৰে গৃহস্থৰ মনত কেনেকুৱা অৱস্থা হয়, আৰু সেই খেতি কৰা মানুহজনে ধানখিনি থ'বলৈ নাপালে পাগল হৈ যাব, ঠিক তেনেকুৱা হৈছে কথাটো। মই এই সম্পৰ্কখিনি সৃষ্টি কৰিলোঁ, মোৰ হাতৰ পৰশত সৃষ্টি হ'ল। এইভাগে যদি মই সংৰক্ষণ কৰি থ'ব যাব নোৱাৰোঁ, তেতিয়াহ'লে মই অসম গৌৰৱ বঁটা লোৱা, ৰাইজৰ পৰা বিভিন্ন ধৰণৰ মৰমৰ টোপোলা লোৱা কোনো অৰ্থ নহ'ব। গতিকেলৈ মই দেহে প্ৰাণে মনে মই প্ৰতিটো অনুষ্ঠানতে এতিয়া ক'বলৈ আৰম্ভ কৰিছোঁ যে মোক সংগ্ৰহালয় এভাগী ৰাইজৰ সহযোগত হওক, চৰকাৰে হওক, কিন্তু মোক সংগ্ৰহালয় এভাগী বনাই দিব লাগে। এইকাৰণে এই সৃষ্টিৰাজি যাতে নষ্ট হৈ নাযায় এইটো মই কৈ আছোঁ, কৈ যাম, চৰকাৰকো ক'ম, ৰাইজকো ক'ম, মই সকলোকে ক'ম, মই একেবাৰে মৰা আগ মুহূৰ্তলৈকে ক'ম যেতিয়ালৈকে মোৰ সংগ্ৰহালয় নহয়। তাঁতশালত 4খনকৈ ধৰ্মগ্ৰন্থ বৈ উলিয়াই ৰাজ্যত পৰিচিত হৈ পৰা মৰাণৰ হেমপ্ৰভা চুতীয়ালৈ অসম চৰকাৰে অহা 24 জানুৱাৰীত প্ৰদান কৰিব অসম গৌৰৱ বঁটা। আজি আমি আমাৰ সন্মানীয় মাননীয় অসম গৌৰৱ বঁটা পোৱা আমাৰ শ্ৰীমতী হেমপ্ৰভা চুতীয়া বাইদেউৰ ঘৰত আমি উপস্থিত হৈছোঁহি। আমি আমাৰ মুখ্যমন্ত্ৰী মহোদয় তেখেতে প্ৰেৰণ কৰা যিটো চিঠি, তেখেতক বঁটা বিতৰণ কৰাৰ কাৰণে যিটো 24 তাৰিখে আয়োজন কৰা হ'ব, সেই আয়োজনৰ কাৰণে আমি চিঠি দিবলৈ আহিছোঁ, তেখেতক নিমন্ত্ৰণ জনাবলৈ আহিছোঁ। আমি যথেষ্ট আনন্দিত হৈছোঁ যে ডিব্ৰুগড় এখন মৰাণৰ এখন ভিতৰুৱা গাঁৱৰ পৰা তেখেতে যিখিনি কাম কৰিছে, তেখেতে যিখিনি নামঘোষা পৰা লৈ ভগৱত গীতালৈকে অসমীয়া আৰু ইংৰাজীত তেওঁ খুব ধুনীয়াকৈ সেইখিনি যিখিনি বৈ পেলাই যিখিনি তেখেতৰ যিখিনি আউটষ্টেণ্ডিং ৱৰ্ক, যে আউটষ্টেণ্ডিং যিখিনি কাম কৰিছে, সেইটোক আজি ৰিকগনিশ্যন দি পেলাই আমাৰ অসম চৰকাৰৰ তৰফৰ পৰা তেখেতক অসম গৌৰৱৰ বঁটা প্ৰস্তুত কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।